প্ৰাৰ্থীসকল, আমি ইতিমধ্যে সম্পদৰ যিবোৰ শাখা সেইবোৰ আমি আলোচনা কৰিছোঁ। সৃষ্টি প্ৰক্ৰিয়া অনুসৰি আমি সম্পদক ভাগ কৰিছোঁ প্ৰাকৃতিক, মানৱ সৃষ্ট আৰু মানৱ সম্পদ। এতিয়া প্ৰাকৃতিক সম্পদ সম্পৰ্কে অকণমান থুলমূলকৈ কৈ দিছোঁ। আমি প্ৰকৃতিৰ পৰা যিবোৰ সম্পদ আহৰণ কৰোঁ, সাধাৰণ অৰ্থত আমি তাকেই প্ৰাকৃতিক সম্পদ বুলি কওঁ। আমি প্ৰকৃতিৰ পৰা খনিজ, জলজ, বনজ, কৃষি, এই এনেকুৱা সম্পদবিলাক আমি প্ৰকৃতিৰ পৰা আহৰণ কৰোঁ। খনিজ সম্পদসমূহ তোমালোকে জানা ভূগৰ্ভৰ তলত থাকে, যেনে কয়লা, চূণশিল আদি, এইবোৰ প্ৰাকৃতিক সম্পদ। জলজ সম্পদসমূহ পানীত থাকে, সাগৰ, মহাসাগৰ, নদ নদীত যিবোৰ আমি সম্পদ আহৰণ কৰোঁ সেইবোৰ সম্পদ হৈছে জলজ সম্পদ। জলজ জীৱ জন্তু আৰু যিবোৰ উদ্ভিদ পোৱা যায় সেইবোৰ হৈছে জলজ সম্পদ। সাগৰ মহাসাগৰ তলিত যিবোৰ আমি উদ্ভিদ আৰু প্ৰাণী পাওঁ সেইবোৰকো আমি জলজ সম্পদৰ অন্তৰ্ভুক্ত কৰিব পাৰোঁ। আৰু বিভিন্ন ধৰণৰ আমি প্ৰাণীৰ পৰা বিভিন্ন ধৰণৰ আমি সামগ্ৰী তৈয়াৰ কৰোঁ জলজ সম্পদৰ পৰা। আৰু জলত পোৱা, পানীত পোৱা, অৰ্থাৎ যিবোৰ জলজ সম্পদ সেইবোৰ আমি পানীত পোৱা সম্পদ বুলি আমি ধৰিব